নমস্কাৰ আপোনালোকক সকলোকে পুনৰবাৰ আমাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 24 ছেপ্টেম্বৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ হওক আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। Okay, the first article is about the mapping of the India-China border. So, India-China যিটো border আছিলে তাৰ মেকমোহন লাইন নামে জনা যায়, যিটো ইণ্ডিয়া একচেপ্ট কৰে কিন্তু চাইনা একচেপ্ট নকৰে বিকজ ইট ইজ মাৰ্কড ডিউৰিং ব্ৰিটিছ এৰা, যিটো সময়ত টিবেটৰ লগত একচুৱেলি সেইটো ডিল হৈছিলে। চ' গতিকে লাইন অফ একচুৱেল কণ্ট্ৰল LAC বুলি যিটো আমি জনা যায়, সেইটো জম্মু কাশ্মীৰ বা এই অঞ্চলত ইণ্ডিয়া আৰু চাইনাৰ মাজত বৰ্ডাৰ হিচাপে থিয় হৈ আছে। চ' গতিকে ইয়াৰ হিষ্টৰিকেল এংগলটো বহুত ইম্পৰ্টেণ্ট হয় আৰু ইণ্ডিয়া চাইনাৰ মাজত এতিয়া যদি ফিউচাৰত কিবা এটা যদি ৰিলেশ্যন আৰু ভালকৈ বিল্ড আপ হ'বলৈ হয় তেতিয়াহ'লে বৰ্ডাৰ ইছ্যুটো চৰ্ট আউট কৰাটো বহুত ইম্পৰ্টেণ্ট হয়। চ' চাইনাজ ক্লেইমছ এণ্ড হিষ্টৰিকেল আনফাউণ্ডেড। চ' দ্য চেণ্ট্ৰেল থেচিছ ইজ চাইনাজ ক্লেইম টু অৰুণাচল প্ৰদেশ what is the south of the Tibet is contradicted by its own historical record. So গতিকে ইয়াত চাইনাই বহুতবাৰ ক্লেইম কৰে যে অৰুণাচল প্ৰদেশখন চাইনাৰ হ'ব লাগে। বহুত ক্ষেত্ৰত ধৰি লওক তাৰ টিবেটৰ লগত ৰিলেশ্যন আছে, হিষ্টৰিকেলি আছে, কালচাৰেলি আছে। কেনেকৈ? কাৰণ কি টিবেটৰ যিজন ধৰ্মীয় গুৰু দালাই লামা, 6 নম্বৰ নে 7 নম্বৰ দালাই লামাজন অৰুণাচলৰ পৰা জন্ম হৈছিলে, বুজি পাইছেনে? চ' গতিকে সেইফালৰ পৰা টিবেটৰ লগত অৰুণাচল প্ৰদেশৰ এটা লিংক আছে। ছেকেণ্ডলি চাইনাই কিয় বিচাৰে? কাৰণ কি বহুত ইম্পৰ্টেণ্ট হয় অৰুণাচল প্ৰদেশখন, কাৰণ কি ব্ৰহ্মপুত্ৰত 80% ৱাটাৰ যিটো চ'ৰ্চ হয় সেইটো ৰেইনফলৰ কাৰণে হয় ইন দ্য অৰুণাচল প্ৰদেশ। চ' গতিকে হাইড্ৰলজিকেল যিটো পাৱাৰ আছে, ব্ৰহ্মপুত্ৰখন এনেই ধৰি লওক তেওঁলোকে ৰান অফ দি ফ্ল' ডেম বনাই আছে, কিন্তু অৰুণাচল প্ৰদেশতহে একচুৱেলি পটেঞ্চিয়েলটো আছে। সেইটো কাৰণে আমাৰ লোৱাৰ সোৱণশিৰি আৰু আপাৰ সোৱণশিৰি দুটা ডেম এতিয়া বনোৱাৰ কথা চলিছে। চ' গতিকে ষ্ট্ৰেটেজিকেলি ইম্পৰ্টেণ্ট, কালচাৰেলি ইম্পৰ্টেণ্ট। আৰু এতিয়া ধৰি লওক দালাই লামা, যিহেতু আমি দেখিছোঁ যে যিজন 14 দালাই লামা আছে তেওঁৰ বয়স বহুত হৈ গৈছে। চ' গতিকে তেওঁ যদি ঢুকাই যায় কাইলৈ, কথাটো কৈছোঁ, চ' গতিকে তাৰপিছত কোন দালাই লামা হ'ব? চ' গতিকে এতিয়াতো টিবেটৰ পৰা হ'ব নহয়, কাৰণ কি টিবেটৰ পৰা দালাই লামা হ'লেই চাইনাই কি কৰিব? সেই দালাই লামাজনক সৰুতে ধৰি লওক ধৰি থৈ দিব। চ' গতিকে হয়তো এইটো এক্সপেক্ট কৰা গৈছে যে ইয়াৰ পিছত হয়তো দালাই লামা নামৰ এই ইনষ্টিটিউটটো নাথাকিব, আৰু যদি হয়ো তেতিয়াহ'লে এইটো অৰুণাচল প্ৰদেশৰ পৰা হ'ব পাৰে, কাৰণ কি আগতে অৰুণাচল প্ৰদেশৰ দালাই লামাজনে সেই স্বীকৃতিটো পাইছে, বুজি পাইছেনে? চ' গতিকে সেইটো কোনো সন্দেহ নকৰে বা ডাউট নকৰে যে এইটো জেগাৰ পৰা কেনেকৈ দালাই লামা হ'ব। অ'কে, চ' আকৌ এই টিবেটিয়ান ইছ্যুটো ইলংগেট হ'ব। চ' গতিকে এই গোটেইখিনি বস্তুৰ কাৰণে একচুৱেলি চাইনাই বিচাৰে মানে অৰুণাচল প্ৰদেশক, কিন্তু ইণ্ডিয়াই আৰ্টিকল 1ত আছে যে আমাৰ ইণ্ডিয়া ইজ এ ইউনিয়ন অফ ষ্টেট। চ' গতিকে আমি কেনেকৈ কেতিয়াও দিব নোৱাৰোঁ অৰুণাচল প্ৰদেশখন গতাই দিয়া কোনো ধৰণৰ আমাৰ মানে ইণ্টেনশ্যন নাই বা উই কেনট ডু এট, কাৰণ কি অৰুণাচলৰ সাংঘাতিক পটেঞ্চিয়েল আছে, আমি সেইটো গম পাইছোঁৱেই। চ' গতিকে বহুত ইম্পৰ্টেণ্ট জেগা হয়। চ' গতিকে সেইটো কাৰণে কি হৈছে যে বহুত দ্য ইণ্ডিয়া এণ্ড চাইনা ইজ অফেন ক্লেইমিং ইট, কিন্তু আমি সদায় জোৰ দিব লাগিব আমাৰ যিটো পঞ্চশীল এগ্ৰিমেণ্ট আছিলে। চ' গতিকে তাৰ মতে কি আছিল যে ৰেচপেক্ট আৱাৰ টেৰিটৰিয়েল ইণ্টিগ্ৰিটি, সেইটো একদম প্ৰথমতে আমি কৈছিলোঁ 1954তে। চ' গতিকে সেইখিনি বহুত ইম্পৰ্টেণ্ট হয়। চ' গতিকে নেক্সট যদি আমি চাওঁ যে এভিডেঞ্চ ফ্ৰম দ্য মানচু মেপ। চ' ইয়াত এইখিনি দেখুওৱা গৈছে যে আগতে যিখিনি মেপ তেওঁলোকে উলিয়াইছিলে সেই মেপবিলাকতে একচুৱেলি অৰুণাচল প্ৰদেশক, যেনেকৈ টাৱাং ইজ এ পাৰ্ট অফ অৰুণাচল, এইটো বহুত নৰ্থত আছে ধৰি লওক, আৰু টাৱাঙৰ যিটো লেণ্ডস্কেপ হয় সেইটো সম্পূৰ্ণ টিবেটৰ লগত মিলি যায়, বুজি পাইছেনে? যিটো ট্ৰান্স হিমালয় বুলি আমি কওঁ, য'ত হিমালয়ৰ মানে লেণ্ডস্কেপৰ নহয়, এইটো ট্ৰান্স হিমালয় লেণ্ডস্কেপ হয়। চ' সেইকাৰণে বহুত মানুহে হয়তো যিখিনি মানুহে টিবেট একচেছ কৰিব পৰা নাই বিকজ অফ চাইনিজ ৰেষ্ট্ৰিকশ্যন, সেইবিলাক মানুহ টাৱাং চাবলৈ আহে। আৰু টাৱাং যিটো মনেষ্ট্ৰি আছে, য়েল্ল' মনেষ্ট্ৰি, যিটো গেলুকপা ছেক্টৰ হয়, চ' গতিকে সেইটো বহুত ইম্পৰ্টেণ্ট হয়, বহুত হিষ্টৰিকেল ৰিলেশ্যন আছে তাত। অ'কে, যি নহওক, চ' গতিকে এইখিনি বস্তু আমি দেখিছোঁ যে টাৱাং ইজ এ পাৰ্ট অফ ট্ৰান্স হিমালয় টেৰিটৰি, আমি কৈছোঁ হিমালয় বিয়ণ্ডত আছে এইটো, বুজি পাইছেনে? ট্ৰান্স হিমালয় মানে ছেকেণ্ড মানচু মেপ অফ 1757তো তেওঁলোকে এইখিনি বস্তু দেখুৱাইছে। এভিডেঞ্চ ফ্ৰম দ্য চিমলা এগ্ৰিমেণ্ট যিটো হৈছিল 1913-14 একচুৱেলি। চ' গতিকে ইয়াত কৈ আছে যে ডেলিগেট ফ্ৰম দ্য ৰিপাব্লিক অফ চাইনা এক্সপ্লিচিটলি ষ্টেটেড ডেট দ্য ট্ৰাইবেল বেল্টছ
south of the Himalayas divided present day Arunachal Pradesh were not ethnically Tibetan and were self-governing. So গতিকে এই অৰুণাচল প্ৰদেশৰ ট্ৰাইবখিনি আগৰ পৰাই টিবেটৰ পাৰ্ট নাছিলে, they are self-governing আছিল. Critique of the Indian diplomacy, the author criticized India's leaders, especially the Jawaharlal Nehru, for not leveraging this powerful historical evidence. So the historical evidence kini teo ବ୍ୟବহাৰ কৰিব লাগিছিলে বুলি teo criticize কৰিছে. Articulated Nehru was on the defensive in discussion with the Shao Enlai, following to counter Chinese claims with these historical facts. So গতিকে আগতে এইখিনি বস্তু আমাৰ থাকি গ'ল বুলি কৈছে. So গতিকে হিষ্টৰিকেল এৰাত কি আছিলে এইখিনি বস্তু দেখুৱাই গৈছে. ইয়াত চেলেঞ্জেছ আজিৰ দিনত কি আছে যে টেৰিটৰিয়েল এম্বিগুইটি এণ্ড কেটেগৰিকেল ডিছপিউটছ কি আছে আমি কৈছোঁ যে LIC কথা আমি কৈছোঁ ভাৰ্চেছ মেকমোহন লাইন. ইণ্ডিয়া মেকমোহন লাইনখন মানে কিন্তু চাইনাই নামানে. So গতিকে মিলিটাৰী এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ এচিমেট্ৰি কথা কৈছে, চাইনাছ ৰেপিড বিল্ডিং. So গতিকে ইয়াত এচিমেট্ৰি এটা দেখা গৈছে আমাৰ কেলে কাৰণ কি চাইনাই ইমান সাংঘাতিক বিল্ড আপ কৰিছে. So গতিকে তেওঁলোকৰ আৰ্মিটো মেছিভ, কিন্তু কথা হ'ল কি যে আৰ্মি মেছিভ হ'লে নহ'ব. মেইন কথাটো হৈছে যে আৰ্মিৰ একচুৱেলি হৈছে এক্সপিৰিয়েঞ্চ. চ' এতিয়া চাইনিজ যিটো এক্সপিৰিয়েঞ্চ আছে তেওঁলোকে একচুৱেলি বেটেল ফিল্ড তেওঁলোকে কণ্ডাক্ট কৰা নাই বা তেওঁলোকৰ সেই লিগেচিটো নাই. কিন্তু বিকজ অফ আৱাৰ আফটাৰ ইণ্ডিপেণ্ডেঞ্চ উই হেভ ফট লট অফ ৱাৰ্ছ বা তাৰ আগতো ব্ৰিটিছ ফ'ৰ্চৰ সময়তো. চ' গতিকে আমাৰ যিখিনি জেনেৰেল আছে, আমাৰ যিটো মিলিটাৰী ছেটআপ আছে, এই ছেটআপটো মোৰ এক্সপিৰিয়েঞ্চড হয়. বুজি পাইছেনে? উই হেভ ফট ৱাৰ ইন 1948, উই হেভ ফট ৱাৰ ইন 1965, উই হেভ ফট ৱাৰ ইন 71, 62, 85, 99 এণ্ড ৰিচেণ্টলি. চ' গতিকে সেইকাৰণে আমাৰ মানে যদিও মেন পাৱাৰ আৰু মেটেৰিয়েল পাৱাৰ কম আছে চাইনাতকৈ, কিন্তু আমাৰ এক্সপিৰিয়েঞ্চ বেছি. চ' গতিকে এইটো বহুত আগতে এজন জেনেৰেলে কৈছিলে. চ' গতিকে সেইটো কাৰণে আমি ভয় কৰিব নালাগে একচুৱেলি. জিঅ' পলিটিকেল প্ৰেছাৰ কি আছে এইখিনি বস্তু দিছে যে ষ্ট্ৰিং অফ পালছ, মানে আমাক চাৰিওফালৰ পৰা ঘেৰি ধৰিছে. চ' গতিকে সেইটো আমি এতিয়া দেখা পাইছোঁ. যেনেকৈ ধৰি লওক চিটাগং পৰ্টটো লৈছে, এইফালে হামবান্দোটা পৰ্ট লৈছে, এইফালে গদ্দ পৰ্ট লৈছে. চ' গতিকে চাৰিওফালৰ পৰা আমাক কি কৰিছে ষ্ট্ৰিং অফ পালছেদি ঘেৰি ধৰিছে. চ' গতিকে উই হেভ মেড চাম কাউণ্টাৰ ষ্ট্ৰেটেজি. ফৰ এক্সাম্পল উই হেভ ছেট আপ এই মানে আমাৰ যিটো আন্দামানত যিটো আমি ধৰি লওক ট্ৰাই ছাৰ্ভিচ কামাণ্ড ৰাখিছোঁ, থিয়েটাৰ কামাণ্ড. চ' গতিকে যাতে আমি মালাক্কা ষ্ট্ৰেইটটো কি কৰোঁ ব্লক কৰি দিব পাৰোঁ. বুজি পাইছেনে? চ' গতিকে এইখিনি বহুত ইম্পৰ্টেণ্ট হয়, কেলৈ মালাক্কা ইজ এ চক পইণ্ট হয়. চ' গতিকে ইণ্ডিয়াক যদি এনচাৰ্কেল কৰিবলৈ হয়, ইণ্ডিয়াই সেইটো বস্তু একেবাৰে কি কৰিব ব্লক কৰি দিব. কাৰণ কি চাইনালৈ যোৱা প্ৰায় 65% অফ দেয়াৰ অইলছ এণ্ড এক্সপৰ্টছ ট্ৰেডছ আৰ পাছিং থ্ৰু দি মালাক্কা ষ্ট্ৰেইট. চ' গতিকে সেইকাৰণে আমাৰ ধৰি লওক ছিংগাপুৰ হওক, ইণ্ডোনেছিয়া হওক, এইবিলাক কাণ্ট্ৰিৰ লগত আমাৰ মালয়েছিয়া হওক, এইবিলাকৰ লগত আমি ভাল হৈ আছোঁ. যিটো আমাৰ এক্ট ইষ্ট পলিচি থ্ৰুৱেদি বা আমাৰ যিখিনি ধৰি লওক কালচাৰেল টাইজ আছে চোলা ডাইনেষ্টি সময়ৰ পৰা. চ' গতিকে এইটো ইম্পৰ্টেণ্ট হয়. ঠিক তেনেকৈ আমি গদ্দ পৰ্টটো কাউণ্টাৰ আৰ্গুমেণ্ট মানে কাউণ্টাৰ কৰিবৰ কাৰণে আমি চাবাহা পৰ্টটো বনাইছোঁ জাষ্ট 100 কিলোমিটাৰ্ছ এৱে. ঠিক তেনেকৈ UN-ত আমি বাৰে বাৰে কৈছোঁ যে অক্সৰ চীন যিটো এৰিয়া আছে তাৰ থ্ৰুৱেদি যিটো ধৰি লওক CPEC কৰিডৰ আছে, এই কৰিডৰটো একদম ইলিগেল হয়. চ' গতিকে এইখিনি বস্তু আমি বাৰে বাৰে কৈ থোৱা আছে. চ' গতিকে এইখিনি বস্তু আমাৰ আছে. ডিপ্ল'মেটিক হাৰ্ডলছৰ কথা কোৱা গৈছে. 22 ৰাউণ্ডছ অফ টক্স since 2020 yield partial disengagement but no full resolution. আজিৰ দিনত আমাৰ বৰ্ডাৰ ডিছপিউটটো একচুৱেলি ছেটেল হোৱা নাই উইথ চাইনা, কিন্তু আমি কি কৈছোঁ এটা ডিছএংগেজমেণ্ট আমি কৰি আহিছোঁ যে চাইনাও এতিয়া ধৰি লওক বৰ্ডাৰ ওচৰলৈ নাহে বা বৰ্ডাৰটো আকৌ ৰিক্লেইম কৰিবলৈ নাহে যে এইটো আমাৰ বৰ্ডাৰ. কাৰণ কি বহুত ক্ষেত্ৰত সেই মানে ইন দ্য লাডাখ এৰিয়া হওক বা অক্সয় চীন এৰিয়া হওক, এই এৰিয়াবিলাকত এতিয়াও আমাৰ ডিমাৰ্কেশ্যনটো ভালকৈ হোৱা নাই. চ' গতিকে আমি দেখিছিলোঁ যে চাইনিজ আৰ্মিৰ লগত আমাৰ সদায় ইন হেণ্ড ফাইটিং হয়. বুজি পাইছেনে? বৰ্ডাৰ এৰিয়ালৈ. চ' কিন্তু এতিয়া সেই এংগেজমেণ্টটো আমি দেখা নাই. বুজি পাইছেনে? চ' গতিকে এইটো এটা ভাল খবৰ, কিন্তু এইটো এটা টেম্পৰেৰীহে মানে আপোনাৰ সলিউশ্যন হয়. চ' গতিকে ইয়াত এটা কংক্ৰিট সলিউশ্যন হ'ব লাগে ডিপ্ল'মেটিক লেভেলত হওক বা মানে ছামিট লেভেলত, প্ৰাইম মিনিষ্টাৰ লেভেলত বা আমাৰ ডিফেন্স ছেক্ৰেটেৰী বা ডিফেন্স মিনিষ্টাৰ লেভেলত. চ' গতিকে বৰ্ডাৰ ইছ্যুটো আমি ছেটেল কৰিব লাগে একচুৱেলি চাইনাৰ লগত. চ' গতিকে ডিপ্ল'মেটিক হাৰ্ডলছ কি আছে আমি সেইখিনি চালোঁ. এনভাইৰমেণ্টেল এণ্ড জিঅ'গ্ৰাফিকেল ফেক্টৰ্ছ, হিমালয় ফ্ৰেজাইল. চ' গতিকে হিমালয় যিটো আছে এইটো অকল ইণ্ডিয়াতে নাই,
সেইটো টিবেটিয়ান অঞ্চলতো আছে, সেইটো ধৰি লওক মানে চেণ্ট্ৰেল এছিয়াৰ বহুত কাণ্ট্ৰিৰ মাজেদিও গৈছে। চ' গতিকে হিমালয়ৰ যিটো ইক'চিষ্টেম আছে সেইটো বহুত ফ্ৰেজাইল, আৰু তাক আমি কনজাৰ্ভ কৰিব লাগিব, কাৰণ কি এতিয়া থাৰ্ড প'ল অফ দ্য ৱৰ্ল্ড। চ' গতিকে এতিয়া এইটোক যদি আমি কনজাৰ্ভ কৰিবলৈ হয়, তেতিয়াহ'লে বহুত চাইনা ইন ইণ্ডিয়া হেজ টু শ্বেয়াৰ দেয়াৰ হেণ্ডছ। চ' গতিকে এইখিনি ক্ষেত্ৰত ইণ্ডিয়া আৰু চাইনাৰ মাজত যিটো বৰ্ডাৰ ইছ্যু আছে বা যিখিনি ধৰি লওক মনোমালিন্য আছে, ডিছপিউট আছে, এইটো ছেটেল কৰাটো বহুত ইম্পৰ্টেণ্ট। কাৰণ কি যদি আমি চাইনাৰ লগত ৰিলেশ্যনটো ভাল কৰোঁ, তেতিয়াহ'লে আমি জইণ্টলি হিমালয়টো কনজাৰ্ভ কৰিব পাৰিম, আৰু হিমালয়টো কনজাৰ্ভ কৰাটো ইণ্ডিয়াৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয়। কাৰণ কি চাইনিজ যিটো পাৰ্ট অফ হিমালয় আছে সেইটো ইমানেই ওখ যে সেইফালে বেছিকৈ মানুহ নাই, বুজি পাইছেনে কথাটো কৈছোঁ। চ' গতিকে বহুত বেছি এফেক্টেড নহ'ব চাইনিজ যদি হিমালয়টোৰ পৰা কিবা ধৰি লওক আইচ বা ৰিট্ৰিটো হয়। আৰু শ্ল'পিংটো আমাৰ ফালে বেছি, তেওঁলোকৰ ফালে শ্ল'পিংটো ইমান শ্ল'পিং আছে, কিন্তু আমাৰ ফালে ষ্টিপ, আৰু তেওঁলোকৰ ফালে এইটো লিৱাৰ্ড ছাইড পৰি যায়, আমাৰতো উইণ্ডৱাৰ্ড ছাইড পৰি যায়। গতিকে বৰষুণৰ পৰিমাণটো আমাৰ ফালে বেছি, সেইকাৰণে ব্ৰহ্মপুত্ৰত একচুৱেলি আমাৰ ফালে পানীৰ পৰিমাণটো বেছি। চ' যি নহওক, চ' গতিকে আমাৰ কাৰণে হিমালয়টো সুৰক্ষা কৰাটো বেছি দৰকাৰ। চ' গতিকে এতিয়া হিমালয়টো আমি অকলে সুৰক্ষা কৰিব নোৱাৰোঁ। চ' গতিকে তাৰ কাৰণে আমাৰ যিখিনি হিমালয়ান ষ্টেটছ আছে, যেনেকৈ ধৰি লওক নেপালৰ কথা আমি ক'লোঁ, চাইনিজৰ কথা ক'লোঁ, ইণ্ডিয়াৰ কথা ক'লোঁ, চ' গতিকে আফগানিস্তানৰ কথা ক'লোঁ, এই গোটেইখিনি কাণ্ট্ৰিৰ মাজত বা স্পেচিয়েলি পাকিস্তানৰ কথা ক'লোঁ, চবৰ মাজত এটা কলাবৰেশ্যনৰ খুব ইম্পৰ্টেঞ্চ আছে। তেতিয়াহে আমি বায়'ডাইভাৰ্চিটিটো প্ৰিজাৰ্ভ কৰিব পাৰিম, কনজাৰ্ভ কৰিব পাৰিম। গতিকে যিহেতু সেই বস্তুটো আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয়। চ' ইকনমিক এণ্ড ইণ্টাৰডিপেণ্ডেঞ্চ ভাৰ্চেছ ছিকিউৰিটিৰ ক্ষেত্ৰতো ইম্পৰ্টেণ্ট হয়। 100+ বিলিয়ন bilateral trade contrast with the border tensions creating policy dilemmas. চ' গতিকে ইণ্ডিয়া আৰু চাইনাৰ মাজত যিটো বাইলেটেৰেল ট্ৰেড সেইটো সাংঘাতিকভাৱে চাইনিজ ফেভাৰত আছে। চ' গতিকে 100 বিলিয়ন ট্ৰেড ডিফিচিট হৈছে, যিটো বহুত মানে চিন্তাৰ কথা। চ' গতিকে আমি আমাৰ ফালৰ পৰা এক্সপৰ্ট হ'ব লাগে টু চাইনা। এতিয়া চাইনাই কি কৈছে, ইণ্ডিয়া যিবোৰ কম্পিটিটিভ গুডছ আছে এইবিলাক ইম্পৰ্ট হ'বলৈ দিয়া নাই চাইনাই। চ' গতিকে সেইখিনি বস্তু একচুৱেলি চাইনাক আমি কনভিন্স কৰিব লাগিব, যাতে এই যিটো বাইলেটেৰেল ট্ৰেড আছে এইটো মানে কম হ'ব লাগে। হয় আমি চাইনাৰ পৰা লোৱাটো কমাব লাগিব, নহয় আমি ইয়াৰ পৰা এক্সপৰ্ট কৰাটো চাইনালৈ বঢ়াব লাগিব। অ'কে, চাইন অফ লাইন অফ একচুৱেল কণ্ট্ৰল কি হ'ল, এক্সপ্লেনেশ্যন অফ কি টাৰ্মছ আমি দিছোঁ, আৰু ডাইমেনশ্যনছখিনি দিছোঁ। যে ছ'চিয়েল ডাইমেনশ্যন এফেক্ট দ্য লাইফছ অফ দ্য এণ্ড আইডেণ্টিটিজ অফ কমিউনিটিজ লিভিং ইন দ্য বৰ্ডাৰ এৰিয়া লাইক দ্য অৰুণাচল প্ৰদেশ, লাডাখ, ফুৱেল নেশ্যনেলিষ্ট চেণ্টিমেণ্ট ইন বোথ নেশ্যন। চ' গতিকে আমি দেখিছোঁ এতিয়া যে লাডাখত অকণমান ইনষ্টেবিলিটি এটা হৈছে, সোনাম ৱাংচুকক ধৰি লওক গ্ৰেপ্তাৰ কৰা হৈছে NSA আণ্ডাৰ। চ' গতিকে এই গোটেই বস্তুখিনিত চাইনিজে কিন্তু এডভান্টেজ ল'ব, বুজি পাইছেনে, কাৰণ কি এটা বৰ্ডাৰিং এৰিয়া হয় এই লাডাখ অঞ্চলটো। চ' গতিকে তেওঁলোকে বাৰে প্ৰতি সেই এৰিয়াটোত ধৰি লওক ইনভেশ্যন বা মানে ইণ্টাৰনেশ্যনেল বৰ্ডাৰ ভায়লেশ্যন সেইখিনি কৰিয়ে আছে। চ' গতিকে পলিটিকেলি যদি আমি চাওঁ যে চেণ্ট্ৰেল পিলাৰ অফ ইণ্ডিয়াছ ফৰেইন পলিচি, ছিকিউৰিটি পলিচি এণ্ড ডিছপিউট ইজ এ টুল ফৰ ডমেষ্টিক পলিটিকেল মবিলাইজেশ্যন ইন বোথ এ কাণ্ট্ৰিজ, লিগেল, এথিকেল, ইণ্টাৰনেশ্যনেল, ইকনমিক গোটেই ডাইমেনশ্যনছখিনি আমি চাইছোঁ, আৰু ৱে ফৰৱাৰ্ডৰ দিছোঁ যে আজিৰ দিনত আমি কি কৰিব লাগিব। চ' গতিকে ইয়াত কোৱা গৈছে যে প্ৰ'এক্টিভ ডিপ্ল'মেচি ৰাখিবই লাগিব, এক্সপ্ল'ৰ দ্য গ্ৰেণ্ড বাৰ্গেনিং while a politically difficult, the territorial swap should be explored through the quiet back channel diplomacy as a potential long term solution. চ' গতিকে কোনোবা যদি এনেকুৱা এটা এৰিয়া আছে যিটো এৰিয়া ধৰি লওক কনফাইন হৈ আছে, যেনেকৈ ধৰি লওক আমাৰ 100th কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্টৰ থ্ৰুৱেদি আমি বাংলাদেশৰ লগত 101টা আমি ধৰি লওক এনক্লেভছ আমি এক্সচেঞ্জ কৰিছোঁ। চ' গতিকে সেইটো ক'ৰবাত ক্ষেত্ৰত হয় আমাৰ ধৰি লওক লোকচান হৈছিলে টেৰিটৰিয়েলি, কিন্তু ছেটেলমেণ্ট হৈছিলে এটা যে বৰ্ডাৰ ডিছপিউটটো ছেটেল হ'ল। তাৰপিছত একচুৱেলি যেনেধৰণে আগবাঢ়িব লাগিছিলে তেনেদৰে নাবাঢ়িলে আনফৰ্চুনেটলি, তথাপিতো এটা লং টাৰ্ম চলিউশ্যনটো আমি দি থৈ গ'লোঁ। ঠিক তেনেকৈ আমাৰ যদি কিবা এনক্লেভছ সোমাই আছে ক'ৰবাত, তেতিয়াহ'লে আমি সেইটো বস্তু ট্ৰেক টু ডিপ্ল'মেচি থ্ৰুৱেদি এইবোৰ ছেটেল কৰিব লাগে, সেইটো কথা ইয়াত কোৱা গৈছে, যাতে আমি ব্ৰডাৰ যিবোৰ এৰিয়া আছে সেই এৰিয়াবোৰত যাতে এংগেজ হ'ব পাৰোঁ। অকল জাষ্ট এই বৰ্ডাৰ এৰিয়াটোতে কিমান দিন লাগি থাকিব। ঠিক তেনেকৈ ষ্ট্ৰেংথেনিং বৰ্ডাৰ কথা কৈছে, ক্লিয়াৰিটি অন দ্য LAC এণ্ড বাইলেটেৰেল এংগেজমেণ্ট। চ' গতিকে এইখিনি বস্তুৰ ওপৰত জোৰ দিবলৈ কৈছে। আৰু চাইনা আৰু ইণ্ডিয়াৰ মাজত যিটো ৰিলেশ্যন, এই ৰিলেশ্যনটো বৰ্ডাৰ ইছ্যুটো ছেটেল কৰি তাৰ বিয়ণ্ডত যাবৰ কাৰণে আজিৰ দিনত প্ৰয়োজন আছে। কাৰণ কি আমি দেখিছোঁ যে US উইথড্ৰয়িং, আৰু এই বস্তুটোত আমি চাইনা আৰু ইণ্ডিয়াৰ মাজত যদি এটা খুব ভাল ৰ'বাষ্ট এটা যদি ফেইথফুল যদি এটা ইণ্টাৰেকশ্যন হয়,
তেতিয়াহ'লে গ্লোবেল অৰ্ডাৰৰ কাৰণে খুব ভাল হ'ব আৰু ইউএছক আমি মানে কি কৰিব পাৰিম জইণ্টলি সাৰপাস কৰিব পাৰিম okay let's move ahead okay so next article is about the IPR Gandhinagar proposes roadmap for India's fusion power plants okay so গতিকে fusion so nuclear fusion মানে কি আছে যে যেটো আমাৰ সানত হৈ আছে so গতিকে হাইড্ৰোজেন প্লাস হাইড্ৰোজেন gives helium plus energy so গতিকে আগতে কি আছিল ফিউশন মানে ইউৰেনিয়াম 238 তাক আমি কি কৈছো ভাগ কৰি দিছো দুটা ভাগলে ডাঙৰ এটমক আমি দুটা ভাগলে ব্ৰেক কৰিছো and it gives energy যেটো আমি কৈছিলো যে ফিউশন এতিয়া যেটো কথা কৈছো এটো হৈছে ফিউজন মানে দুটা সৰু সৰু বস্তু জয়েন কৰা লগোৱা The article's central thesis is that India must accelerate domestic fusion research and development to achieve energy independence. कारण कि आमी की कोबले বিচাৰিছো আমি হবলে গৈছো বিকশিত ভাৰত হবলে প্ৰথম কথাটো হৈছে যে ইয়াত ম্যানুফ্যাকচাৰিং হক বা ইকোনমিক রোবাস্টনেস লাগিব যদি ইকোনমিক ডেভেলপমেন্ট হয় তেতিয়ালে ইনফ্ৰাষ্ট্ৰাকচাৰ লাগিব যদি ইনফ্ৰাষ্ট্ৰাকচাৰ লাগে তেতিয়ালে এনাৰ্জি লাগিব এতিয়া আমি বেছিভাগ এনাৰ্জি কোল ফায়াৰ্ড থাৰ্মেল পাৱাৰ প্লান্টৰ পৰা পাই আছো এতিয়া কোল যেটো আমি একচুয়ালি জ্বলাও সেই জ্বলোৱা কোলটো আমি ডমেস্টিকলি মানে প্ৰডাকশন হয় এটো আমি অস্ট্ৰেলিয়া পৰা আনো সো গতিকে আমি এনাৰ্জি ওপৰত বা মানে এনাৰ্জি প্ৰডাকশনৰ ওপৰত বহুত ক্ষেত্ৰত আমি লোকৰ ওপৰত নিৰ্ভৰশীল ঠিক তেনেকৈ 85% অফ আৰ ক্ৰুড অইল আৰ বিং সোর্স ফ্ৰম এক্সটাৰ্নাল সোর্সেস সো গতিকে সেইকাৰণে আমাৰ কি হৈছে এনাৰ্জি সিকিউৰিটি লাগে এনাৰ্জি সিকিউৰিটিৰ কাৰণে আমাৰ ওচৰত কি আছে যে কিছুমান অল্টাৰনেটিভ এনাৰ্জি ৰিসোর্স আছে বা সোর্স আছে সো গতিকে তাৰ ভিতৰতে এটা হৈছে কি যে ফিউজন যেটো সানত হয় সো ট্ৰিমেন্ডাস এমাউন্ট অফ এনাৰ্জি ৰিলিজ হ'ব by uniting two small atoms into a one molecule যেটো আমি সানত দেখিবলৈ পাইছো সো গতিকে হেতু যদি আমি কেনেকৈ কৰিব পাৰো সো গতিকে হেতু কৰিব কাৰণে ৰিসাৰ্চ এন্ড ডেভেলপমেন্ট লাগিব কাৰণ কি ফিউজন হ'ব কাৰণে প্ৰথমতে ট্ৰিমেন্ডাস এমাউন্ট অফ ধলক এনাৰ্জি অলৰেডি তাত মজুদ থাকিব লাগিব তেতিয়াহে ফিউজন হ'ব ফিউজনটো ধলক এনেকুৱা নহয় যে আমি ধলক যেনে ধলক আমি ফিউশন কৰিলে ইউৰেনিয়ামটো ললো তাত আমি ধলক হিট কৰিলো তাৰপা ধলক স্মল এমাউন্ট অফ এনাৰ্জি উলালে সো গতিকে এটো আমি যততে কৰিব পাওঁ হেতু ফিউশনটোৰ কাৰণে ৰিকোয়াৰমেন্ট বেলেগ কিন্তু ফিউজন যেটো আছে ফিউজন মানে যেতিয়া দুটা বস্তু আমি এড কৰিম তেতিয়া কিন্তু অলৰেডি বহুত বেছি তাত টেম্পাৰেচাৰ থাকিব লাগিব সো তাত এটা থ্ৰাশহোল্ড টেম্পাৰেচাৰ অলৰেডি থাকিব লাগিব তেতিয়াহে ফিউজনটো হ'ব সো গতিকে সেইকাৰণে এই যেটো প্ৰক্ৰিয়াটো অলপ কমপ্লেক্স হয় ইয়াৰ কাৰণে আমাক robust R&D লাগিব এটা ৰিসাৰ্চ এন্ড ডেভেলপমেন্টৰ ইণ্ডিয়াৰ প্ৰবলেমটো কি যে we have only 0.7% of our GDP in our research and so এতিয়া সেই 0.7% আকৌ মাত্ৰ 0.3% আমাৰ প্ৰাইভেট সেক্টৰ বাকি 0.4% আমাৰ গভৰ্নমেন্ট সো গতিকে ৰিসাৰ্চ এন্ড ডেভেলপমেন্টত বহুত বেছি গভৰ্নমেন্টে বেছি ইনভেস্ট কৰিব নহয় কাৰণ কি আমাৰ ওয়েলফেয়াৰ নিড আছে সো গতিকে প্ৰাইভেট সেক্টৰ বহুত উলাই আহিব লাগিব ইউনিভাৰ্সিটি প্ৰাইভেট সেক্টৰ যাতে R&D টো কৰিব পাৰে আৰু ফিউজনত যদি আমি R&D কৰো যদি 10 বছৰ 15 বছৰ 20 বছৰ পিছত যদি আমি উলাইও তেতিয়ালে আমাৰ কি হ'ব হেতু এনাৰ্জি সিকিউৰিটি দিব পাৰ্মানেন্ট একদম বহুত দিনৰ কাৰণে এটো বহুত ইম্পৰ্টেন্ট হয় so the leveraging ITER involvement and substantive argument include so the technological feasibility goes the magnetic confinement via tokamaks in the most matured path India's IPR has developed expertise through the projects like the Aditya and the SST1 so the eto ebar hoilok amar prelims oto ahisile বুজি পাইছে না সো কি আদিত্য কথা আহি থাকে পজিশনিং ইট টু বিল্ড prototypes of SST reactors Gandhinagar these should integrate cryogenics and superconductors and plasma diagnostics so the economic and strategic implication koise that fusion offers ultimate fuel deuterium from seawater with minimum waste reducing import dependencies with 25,000 crore investment is justified by the long term savings on the fossil fuels so the 25000 কোটি টকা এতিয়া কি গৈছে স্যাংশন কৰিছে যাতে আমি ফিউজন টো সাকসেসফুল কৰিব পাওঁ গ্লোবাল ইন্টিগ্ৰেশনৰ কথা কৈছে ITER member India to contribute to the cryostat and the power supplies gaining technology
ঠিক তেনেকৈ ইনোভেশ্যন এণ্ড ৰিস্ক মিটিগেশ্যনৰ কথা হৈছে ডিজিটেল টুইনিং ভাৰ্চুৱেল ৰেপ্লিকেটছ অফ দ্য ৰিয়েক্টৰ এলাউজ ফিজিচিষ্ট টু টেষ্ট দ্য মেটেৰিয়েলছ ৰেজিষ্ট টু দ্য নিউৰন বম্বাৰ্ডমেণ্ট চ' গতিকে যিটো আমাৰ ডিজিটেল টুইনৰ কথা ইয়াৰ আগৰবাৰো কি কৈছে যে আপোনালোকৰ APSC মেইনছত আহিছিলে বুজি পাইছেনে যদি কেলৈ আহিছিলে কাৰণ কি আজিৰ দিনত আমি যেতিয়া কিবা এটা কমপ্লেক্স এটা বস্তু যেতিয়া মানে টেষ্ট কৰোঁ তেতিয়াহ'লে সদায় ডিজিটেল টুইনছত আমি বস্তুটো বনাই লওঁ তাতে তেনেকুৱা ধৰণৰ কাম যদি আমি একচুৱেলি হয় তেতিয়াহ'লে প্ৰটোটাইপটো কেনেকুৱা হ'ব বুজি পাইছেনে চ' গতিকে এইটো বহুত ইম্পৰ্টেণ্ট হয় ডিজিটেল টুইনছটো যাতে আমি ছেফ যাতে একচুৱেলি যেতিয়া প্ৰেক্টিকেলি কৰিম তেতিয়া যাতে আমাৰ ছেফ হয় বা কোনো ধৰণৰ ইনচিডেণ্ট নহয় কাৰণ ইমান ডাঙৰ এটা প্লান যদি কেনেবাকৈ কিবা এটা মিছমেনেজমেণ্ট হ'বলৈ হয় তেতিয়া বহুত মানুহৰ ধৰি লওক ক্ষয়ক্ষতি হ'ব চ' গতিকে হিষ্টৰিকেল ইভলিউশ্যনছ কি কি আছে চেলেঞ্জেছ কি কি আছে আমি সেইকেইটা দেখুৱাইছোঁ আৰু ইকনমিক চেলেঞ্জেছ কি আছে হাই কষ্ট হয় কাৰণ ফিউজন ৰিয়েকশ্যনটো আমি গম পাইছোঁ ঠিক তেনেকৈ কম্পিটিশ্যনো আছে আৰু জিঅ' পলিটিকেল চেলেঞ্জেছ কলাবৰেশ্যন ভাৰ্চেছ কম্পিটিশ্যন চ' গতিকে এইটো নতুন এটা টেকন'লজি হয় চ' গতিকে ইয়াত কলাবৰেশ্যনো বহুত ইম্পৰ্টেণ্ট আছে কিন্তু কম্পিটিশ্যনো আছে ইয়াত যে কোনে সোনকালে উলিয়াব পাৰে কাৰণ কি সেইটোৰ ওপৰতে কি কৰিব তেওঁলোকে বহুত বেছি কাষ্টমাৰ পাব বা তাত এটা ভেলু থাকিব মাৰ্কেটত চ' গতিকে কি টাৰ্মছ এক্সপ্লেনেশ্যন আমি দিছোঁ ITER মানে কি ইণ্টাৰনেশ্যনেল থাৰ্মো নিউক্লিয়াৰ এক্সপেৰিমেণ্টেল ৰিয়েক্টৰ টকমেকটো কি হয় ড্ৰট ডগনাট শ্বেপ ডিভাইচ ফৰ প্লাজমা কনফাইনমেণ্ট ষ্টেডি ষ্টেট ভেৰিয়েণ্ট ছাষ্টেইনিং ৰিয়েকশ্যন ইনডেফিনিটলি চ' গতিকে এইবিলাক আমাৰ আছে ঠিক তেনেকৈ আমি ডাইমেনশ্যনছ আমি চাইছোঁ কি কি আছে আৰু NCERTৰ লগত লিংক কৰি চাইছোঁ আৰু ৱে ফৰৱাৰ্ডটো দিছোঁ তেনেকৈ ধৰি লওক ইয়াত কোৱা হৈছে যে এক্সিকিউট দ্য ৰোড মেপ ষ্ট্ৰেংথেনিং দ্য ডমেষ্টিক ইক'ছিষ্টেম এইখিনি বহুত ইম্পৰ্টেণ্ট হয় চ' গতিকে এইখিনি বহুত ইম্পৰ্টেণ্ট এটা নিউজ আমি কভাৰ কৰিছোঁ আপোনালোকে চাব অ'কে লেটছ মুভ হেড নেক্সট যিটো আৰ্টিকল এইটো বহুত ইম্পৰ্টেণ্ট এটা আৰ্টিকল যে ৰাজনাথ সিং লঞ্চেছ ইণ্ডিয়াছ ফাৰ্ষ্ট অভাৰচিজ ডিফেন্স ফেচিলিটি ইন মৰক্কো চ' গতিকে আমি লোকৰ দেশত গৈ পেলাই ডিফেন্স মেনুফেকচাৰিং কৰিব পাৰিছোঁ বুজিছেনে টাটা দেখিছে চ' গতিকে এইটো বহুত ইম্পৰ্টেণ্ট এটা লঞ্চ হৈছে আৰু মৰক্কোৰ যিটো লোকেশ্যন এইটো বহুত ষ্ট্ৰেটেজিক হয় কাৰণ কি আমি দেখিছোঁ যে এইটো ধৰি লওক আফ্ৰিকাৰ একদম ওপৰত আটলাছ যিটো মাউণ্টেইন আছে চ' গতিকে তাৰ ওচৰত আমাৰ মৰক্কোখন আছে চ' তাৰপৰা মেডিটেৰিয়ান চি এণ্ড ইট ৰিচ টু দ্য ইউৰোপ চ' গতিকে লাহেকৈ আমি সেইটো বস্তু এক্সপৰ্ট কৰিব পাৰিম টু দ্য ইউৰোপ কাৰণ কি এতিয়া নেটো যিহেতু দুৰ্বল হৈছে বা US উইড্ৰ কৰিছে চ' গতিকে এনেকুৱা কাণ্ট্ৰিবিলাকৰ পৰা আমি কি কৰিব পাৰিম যে যে UK বা আমাৰ ইউৰোপিয়ান ইউনিয়নলৈ আমি এক্সপৰ্ট কৰিব পাৰিম কাৰণ কি তেওঁলোকে এতিয়া লাহে লাহে ডিফেন্স বাজেটটো বঢ়াব কাৰণ কি USA উইড্ৰ কৰিছে চ' গতিকে এই ক্ষেত্ৰতো এইটো বহুত ইম্পৰ্টেণ্ট হ'ব যে মৰক্কোত আমি প্ৰথম এটা কি কৈছোঁ ডিফেন্স মেনুফেকচাৰিং ফেচিলিটি এটা প্ৰস্তুত কৰিছোঁ আৰু এইটো অসমৰ ক্ষেত্ৰত ইম্পৰ্টেণ্ট হয় কেলৈ কাৰণ কি অসমত ইণ্ডিয়াৰ যিটো থাৰ্ড আমাৰ ডিফেন্স কৰিডৰ আছে সেই ডিফেন্স কৰিডৰটো বনাবলৈ গৈ আছে চ' গতিকে এই ডিফেন্স কৰিডৰটো যদি আমি বস্তু বনাইছোঁ যে সেইটো অকল ডমেষ্টিক ইউজৰ কাৰণে নহয় এইটো চেল্ফ ছাফিচিয়েণ্টৰ কাৰণে হয়ো আৰু সেইটো এক্সপৰ্টৰ কাৰণেও ইম্পৰ্টেণ্ট হয় আৰু চ' গতিকে এইখিনি বস্তু এক্সপৰ্ট হ'ব চ' গতিকে সেইফালৰ পৰা আমাৰ এইটো ইম্পৰ্টেণ্ট চ' গতিকে আজিৰ কাৰণে এইখিনি আছিলে হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আছ ন ইন দ্য কমেণ্ট ছেকশ্যন থেংক ইউ